মৰমৰ দেউতা, তোমাৰো এইখন মোৰ দ্বিতীয় চিঠি। আমি নভবাকৈ অনাকাংক্ষিত বহুতো ঘটনাই হৈ গ'ল আমাৰ ঘৰখনত। মৰহি যাব ওলোৱা ফুলপাহ আকৌ নতুন ৰূপেৰে কৰি মেলিছে। পখিলা জেগেও আনন্দত আত্মহৰা হৈ নাচিব ধৰিছে। কলীয়া মেঘে চাৰি ধৰা আমাৰ ঘৰখন ফৰকাল হৈ পৰিছে। ফাগি যোৱা মনটোৱে আকৌ নতুনকৈ সপোন দেখা আৰম্ভ কৰিছে। এতিয়া সপোন কেৱল তোমালোকক সুখী ৰখাৰ। আমি সদায় এনেদৰে থাকিম, সুখবোৰ ভগাই ল'ম, বিপদৰ সময়ত সকলো সাহসেৰে যুঁজিম। চাবা, এদিন তুমি মোক লৈ দেখা প্ৰতিটো সপোন পূৰণ কৰিম। কেৱল তুমি সদায় মোৰ সাহস হৈ মোৰ কাষতে ৰবা। দেউতা, তোমাৰ প্ৰতিটো কথাতেই লুকাই থাকে সাহসৰ মন্ত্ৰ, জীয়াই থকাৰ প্ৰেৰণা। জীৱন যুদ্ধত ভাগৰি পৰা মানুহজনেই তোমাৰ কথাতেই পায় জীৱনত জীয়াই থকাৰ শকতি। অসমৰ ৰাইজৰ নয়নৰ মণি তুমি, তুমি কুশলে থকা দেউতা, হাজাৰজনৰ প্ৰেৰণা হয়। ভিৰৰ মাজতো তুমি জিলিকি ৰোৱা সদায়, তাৰে কামনা। প্ৰিয় বন্ধু, এই চিঠিখন হৈছে এখন সম্পূৰ্ণ কাল্পনিক চিঠি, নিতুমণি শইকীয়াৰ জীয়েকে তেওঁলৈ লিখা এখন কাল্পনিক চিঠি। আৰু চিঠিখন শুনি কেনেকুৱা পালে আপোনালোকে জনাব কাৰণে একেবাৰে নাপাহৰিব। আগৰ কাল্পনিক চিঠিকেইখনত আপোনালোকে যিধৰণে মৰম আদৰিছে, তাৰ বাবে পুনৰবাৰ সাহস কৰিছোঁ আকৌ এখন কাল্পনিক চিঠি আপোনালোকৰ মাজলৈ লৈ আহিব কাৰণে। চিঠিখন সম্পূৰ্ণকৈ শুনি আপোনালোকৰ মতামতসমূহ তলৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাব বুলি আশা কৰিছোঁ। আৰু যদি আপোনালোকে কবিতা কাহিনী ইত্যাদিবোৰ লিখে তেতিয়াহ'লে মোলৈ পঠিয়াব কাৰণে একেবাৰে নাপাহৰিব। পঠিয়াবলৈ হ'লে আপোনালোকে কি কৰিব, ইউটিউবৰ তলৰ ডেছক্ৰিপশ্যন বক্স চেক কৰিব, তাত মোৰ ফেচবুকৰ আইডিটো আছে, তাত গৈ চেক কৰি আপোনালোকে লিখা কবিতা কাহিনী সকলোবোৰ মোলৈ পঠিয়াব পাৰিব। আৰু যদি আপোনালোকে পোন প্ৰথমবাৰৰ কাৰণে মোৰ এই চেনেলটো চাই আছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব, কাষত থকা বেল আইকনটো বজাবৰ কাৰণে একেবাৰে নাপাহৰিব। তেতিয়াহ'লে আজিৰ ভিডিঅ'টোৰ পৰা ইমানতে বিদায় লৈছোঁ, আকৌ লগ পাম নতুন এটি কবিতাৰে আপোনালোকৰ মাজত। নমস্কাৰ।